বহাগৰ প্ৰথম জাক বৰষুণত তিতি বুটি বিহুতি পালন কৰিব নোৱাৰাটো যে কিমান হৃদয় বিদাৰক, কিমান যে বুকুত বিষ অনুভৱ হৈছে, সেয়া এজন অসমীয়াতকৈ আন কোনেনো উপলব্ধি কৰিব। কিন্তু তাৰ বাবে দায়ী কোন? আমিয়ে নহয়নে? আমি আকৌ সেই ভুলবোৰ ল'ৰালিৰ পৰা শুধৰাব লাগিব। আপুনি, মই পাৰিম জানো? কিন্তু পাৰিব লাগিব। আমাৰ ভৱিষ্যত প্ৰজন্মক শিকাব লাগিব, জাতিটো জীয়াই ৰাখিবলৈ প্ৰেৰণা দিব লাগিব। এইবেলি ৰঙালীত সৰু অহা ধেমালি শীৰ্ষক এই ভিডিঅ' চিৰিজটোৰ জৰিয়তে জিঅ' ষ্টেচনে এই লকডাউনৰ সময়ত বাপতি সাহোন বিহুটিক প্ৰতিজন অসমীয়াৰ কাষলৈ লৈ যাবলৈ এটি সৰু প্ৰয়াস কৰিছো। জিঅ' ষ্টেচন, এটি বেণ্ড, সুৰৰ, গীতৰ, সংগীতৰ, মনৰ, আবেগৰ, বন্ধুত্বৰ, সম্পৰ্কৰ সঁহাৰি জনাব, ভুল ত্ৰুটিবোৰ শুধৰাই থাকিব। ধন্যবাদ। আহক এই বেলি ৰঙালীত কৰো অকণ ধেমালি। তুমি যে গোলানো চিনা দেশলৈ চিনা দেশলৈ মনে নো চাতি ফুটি কৰে। যদি কপাল মাকন হাতী বান্ধিম চোতালত, মাকন হাতী বান্ধিম চোতালত, মাকন হাতী বন্ধা শিকলি নাই যদি কপাল, মাকন খেতি কৰিম পথাৰত, মাকন খেতি কৰিম পথাৰত, মাকন এহালি দমদাল বেলিতি যাব নয় চিন্দি গন্তলয় চিন্দি গন্তলয় আন্ধাৰে বৰি ধৰে। স্বৰ্গ দেউলালে এই বাটচৰাৰ মুখলে দুলিয়াই পাতিলে দোলা, দুলিয়াই পাতিলে দোলা, এই কাণত জিলিকিলে এই নৰা জাগে ফায়, গাতে গুমে চেঙৰ চোলা। এই প্ৰকৃতিৰ বুকুলৈ বসন্ত আহিলে, ঐ কুলি কেতেকীয়েও লগালে, ঐ মাত এই ঢোল পেঁপা গগনাই ৰিঙিয়াই মাতিলে, ঐ বিহু বিহু লাগিছে গাত, ঐ হাউলি তুলিবা নাদৰ পানী টুপি, নাদৰ পানী টুপি জোকাৰি তুলিবা, জোকাৰি তুলিবা লাই, ঐ মাতো মাতো বুলি মাতিব পৰা নাই, মাতিব পৰা নাই, আছো মই মুখলৈ, আছো মই মুখলৈ চাই।
এ জানো এই খেতি কৰি ঐ তাতে বৈ আছিলা ঐ লগাইছিলা বিহু আনৈখনি হেহায় মিচিক মাছা কৰি ঐ তোমাৰ মিঠা হাঁহি ঐ মহিলা মোৰ হিয়াখন তুমি কিনো খাই পাহৰিম তোকে ঐ লাহৰি কিনো খাই পাহৰিম তোক কৰোণা আহিব ভাইৰাছো আনিব তাকে লৈ পাহৰিম তোক তোমাক নেদেখিলে থাকিব মই নোৱাৰো তোমাক নেদেখিলে থাকিব মই নোৱাৰো শৰীৰত একোৰা জুই লকডাউন খুলিলে ওলাই তই আহিবি লকডাউন খুলিলে ওলাই তই আহিবি ঘৰত নেথাকিবি শুই হয়নে তেনেকৈ নাচাবা বৰ মৰম লগাকৈ সোণতৰা দৈ তেনেকৈ নাচাবা বৰ মৰম লগাকৈ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ সোণতৰা দৈ বাপেৰাই নিদিয়ে মোৰে নিচিনা দুখীয়া ল'ৰালৈ মাৰাই নিদিয়ে চাকৰি বাকৰি খেতি মাটি নথকা দুখীয়া ল'ৰালৈ তোমাৰ খনিয়া লাগিলে ককাই দি কিনিয়া লাগিলে খনি ৰাতিপুৱা উঠিয়ে দেখিলো এটাহে পাৰিছিলো
কপালত মাকন হাতী বান্ধিম চোতালত মাকন হাতী বান্ধিম চোতালত মাকন হাতী বন্ধা শিকলি লৈ নাই যদি কপালত মাকন খেতি কৰিম পথাৰত মাকন খেতি কৰিম পথাৰত মাকন এহালি দমদাল